everyone, swagatam janaisu mor anata video le aji uloisu bahut dhuniya dhuniya sador mekhela aha kor bhal lagibo bolok te tale video dekhasu ejo mehendi green color or kapur ac cotton or hobo mehi kapur jur birat dhuniya lage aru gute asolte kapur jur pindhile birat birat dhuniya koi tole etu hol mehendi green color ekhon hobo mekhela khon enepa designer ekhon hobo mekhela khon ইয়াতে দেখিছে মেখেলাখন সম্পূৰ্ণ গুণা আৰু বগা ৰঙাত এনেদৰে কাম কৰি থোৱা আছে মেখেলাখন এনেকুৱা ডিজাইনৰ বগা আৰু ৰঙা আৰু গুণাতে এনেদৰে কাম কৰি থোৱা আছে আৰু কালাৰ হ'ব মেহেন্দি গ্ৰীণ কালাৰ কটনৰ হ'ব এচি কটনৰ মানে কোৱালিটি কেইবাটাও আছে এইটো কিন্তু কোৱালিটিটো আৰু এইটো হ'ল ব্লাউজ পিচটো ব্লাউজ হ'ব পাৰিব আপোনালোকে আৰু এইটো হ'ল ব্লাউজ পিচটো এইটো ব্লাউজ পিচটো আৰু এইটো এনেদৰে শ্লিপছত এনেদৰে পতি দি থোৱা আছে হ'ল চাদৰখন চাদৰখন এনেকুৱা ডিজাইনৰ গোটেই চাদৰখনৰ সৰু সৰুকৈ এনেদৰে ফুল আছে গোটেই বডিটোতে এনেদৰে চাদৰখনৰ ফুল আছে গোটেইখন চাদৰখন ফুলি নেদেখুৱা আৰু এইটো হ'ল আচলটো চাদৰখনৰ চাদৰখনৰ এইটো হ'ব এনেদৰে এইটো হ'ল আচলটো আৰু গোটেই চাদৰখনত গোটেই চাদৰখনৰ বডিটোত এনেদৰে সৰু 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 সৰুকৈ বগা আৰু গুণা ৰঙাত এনেদৰে কাম কৰি থোৱা আছে আৰু চাদৰখন হ'ব এইটো বিৰাট ধুনীয়া লাগে কাপোৰযোৰ আৰু আচলতে এইযোৰ পিন্ধিলে হয়তো চাগে বহুত ধুনীয়া লাগিব আৰু এইযোৰ কাপোৰ মেহেন্দি গ্ৰীণ কালাৰৰ কাপোৰ আৰু যদি আপোনালোকে মোৰ পৰা ল'ব বিচাৰিছে এযোৰ কাপোৰ কালাৰ আৰু ভাল লাগিব বহুত ধুনীয়া কাপোৰ হয় বেয়া নহয় যেতিয়া আপোনালোকে ওচৰত পাব আচলতে কাপোৰযোৰ তেতিয়া গম পাব বিৰাট লাগিছে আৰু ভিডিঅ'ত আচলতে যেনেকুৱা দেখিছে তেনেকুৱাই হয় কাপোৰযোৰ এইযোৰ দাম হ'ব 1099 টকা আৰু এটা কালাৰ দেখাইছোঁ এইটো এইটো গ্ৰীণতে হ'ব ডিজাইন একেই সেইযোৰ যে খুলি দেখাইছিলোঁ সেই খোলা কাপোৰযোৰ নিচিনা একেই এযোৰ গ্ৰীণত হ'ব খালি এযোৰ হ'ল গ্ৰীণ আৰু সেইযোৰ হ'ল মেহেন্দি কালাৰ মেহেন্দি গ্ৰীণ কালাৰৰ বিৰাট ধুনীয়া লাগিছে কাপোৰ এযোৰ দামো 1099 টকা দাম একেই হ'ব আৰু এতিয়া দেখাইছোঁ টচৰ চাদৰ আহিছে মাত্ৰ 2099 টকাত আপোনালোকে মোৰ পৰা ল'ব পাৰিব আৰু কেছটো এনেদৰে বাচি থোৱা আছে খুলি নেদেখাওঁ আৰু গোটেই চাদৰখন আচলতে এনেকুৱা টাইপে পিয়'ৰ টচৰ মুগাৰ হয় কাপোৰ চাদৰ মোৰ পৰা ল'ব পাৰিব আপোনালোকে মাত্ৰ 2099 টকাত কেইবাখনো আছে মোৰ পৰা ডিজাইন একেই এনেকুৱা ডিজাইন তাৰপিছত দেখাইছোঁ এখন গামোচা ডিজাইনৰ চাদৰ গোটেই চাদৰখনতে বিৰাট ধুনীয়া লাগিছে আচলতে এখন চাদৰখন এনেকুৱা ডিজাইনৰ এয়া গোটেই চাদৰখনত এনেদৰে এটা এটাকৈ এনেকৈ গোটা বাচি থোৱা আছে আৰু আচলটো হ'ব এনেকুৱা ডিজাইনৰ এখন চাদৰৰ দাম হ'ব 1499 টকা যদি ল'ম বুলি ভাবিছে এখন চাদৰ ল'ব পাৰে বিৰাট ধুনীয়া এতিয়া বিহু আহি আছে আৰু বিহুটো আপোনালোকে ল'ব পাৰিব বা যিকোনো ক্ষেত্ৰত নামঘৰত হওক যিকোনো অনুষ্ঠানত ল'বলৈ আচলতে ভাল লাগে এনেকুৱা এখন চাদৰ যদি এখন টচৰ মেখেলা হওক বা পাটৰ মেখেলাৰ লগত পিন্ধিবলৈ বহুত ভাল লাগে যদি আপোনালোকৰ ভাল লাগিছে এই চাদৰখন ল'ব পাৰিব মাত্ৰ 1499 টকা এখন দেখাইছোঁ এখন নুনিত হ'ব নুনি চাদৰ হয় বিৰাট আহল বহল শকত আৱত যিকোনো চাইজৰ আচলতে মানুহে ল'ব পাৰিব এনেকুৱা ডিজাইনৰ আৰু এইটো হ'ল পতিটো এনেকুৱা ডিজাইনৰ আৰু গাৰিডিয়া চাদৰ নুনিত গাৰিডিয়া চাদৰ এনেকুৱাই আৰু কি দেখামনো চাদৰখনৰ খালি গোটেই চাদৰখনত এটা এটা গোটা বাচি থোৱা আছে আৰু আচলতে ভিডিঅ'টোত যেনেকুৱা দেখিছে আপোনালোকে চাদৰখন তেনেকুৱাই বিৰাট আহল বহল চাদৰ হয় আৰু এইখন যদি ল'ম বুলি ভাবিছে তেতিয়াহ'লে 1500 টকাত ল'ব পাৰিব 1500 টকাত এখন চাদৰ ল'ব পাৰিব মোৰ পৰা এখন দেখাইছোঁ এখন এখনো একেই হেৰি খালি এনেদৰে কালাৰটো এইটো আৰু গাৰিডিয়া চাদৰখন এইখনো নুনিতে হ'ব আৰু এখনো সেয়া আহল বহল বিৰাট ধুনীয়া লাগিছে এনেকুৱা ডিজাইনৰ আহল বহল চাওকচোন বিৰাট আহল বহল যিকোনো সকলাবত মানুহে পিন্ধিব পাৰিব আৰু এইখন চাদৰৰ দামো 1500 টকা দেখাইছোঁ মলমল কটনৰ আচলতে এতিয়া গৰম ছিজন আহিছে আপোনালোকে বহুতে এনেকুৱা চাদৰ মেখেলাবোৰ পিন্ধিবলৈ বহুত ভাল পায় আৰু ভালো লাগে গৰমত পিন্ধিবলৈ এইটো মলমল কটন হ'ব আৰু এইখন হ'ল মেখেলাখন মেখেলাখন এনেকুৱা ধৰণৰ আৰু আগৰ ভিডিঅ'টোত মই দেখাইছিলোঁ এনেকুৱা চাদৰ মেখেলা মোৰ পৰা লৈছে বহুতে যিসকলে লৈছে প্লিজ তলত কমেণ্ট কৰিবচোন কেনেকুৱা পাইছে আপোনালোকে আৰু এইটো তলত এনেদৰে গুণাত কাম কৰি থোৱা আছে আৰু এনেদৰে সৰু সৰু এটা এটা বগা ফুল আছে আৰু আকৌ গুণাতে আছে আকৌ কলকা টাইপ আছে এইখন হ'ব মেখেলাখন হ'ব এইখন
তো হ'ব ব্লাউজ পিচটো এনেদৰে গোটেই বডিটোতে সৰু সৰুকৈ এনেদৰে ফুল আছে আৰু শ্লিপছত এটা এনেদৰে পটি দি থোৱা আছে, এইটো শ্লিপছত এনেদৰে পটি দি থোৱা আছে আৰু গোটেই বডিটোত সৰু সৰুকৈ এনেদৰে ফুল আছে। চাদৰখন হ'ব এইখন, এইখন হ'ল চাদৰখন, মেলি দেখুৱাই দিছোঁ গোটেই চাদৰখন। আৰু চাদৰখনো এই এনেকুৱাই একেই মেখেলাখনৰ তলৰ পটিটোৰ নিচিনাই চাদৰখনৰ আচলটোতো দি থোৱা আছে আৰু গোটেই চাদৰখনৰ বডিটোত এনেদৰে সৰু সৰু গুণা আৰু বগাত এনেদৰে কাম কৰি থোৱা আছে গোটেই চাদৰখনৰ বডিটোত, এনেকুৱা ডিজাইনৰ হ'ব। আৰু ইয়াৰ ছটা দিছে ছাইড পটি আৰু আৰু ছটাকৈ দিছে এইকেইটা ছাইড পটি, ছাইড পটিকেইটা এনেকুৱা ডিজাইনৰ, এইকেইটা হ'ল ছাইড পটি। কাপোৰযোৰ বিৰাট ধুনীয়া আৰু গ্ৰীণত হ'ব গোটেই চাদৰ মেখেলাযোৰ। ধুনীয়া, এতিয়া গৰমত আপোনালোকে পিন্ধিবলৈ বহুত ধুনীয়া এযোৰ কাপোৰ বুলি ক'ব লাগিব আচলতে। এতিয়া গৰমত এইবোৰ কাপোৰৰ বহুত দাম হ'ব আৰু এইযোৰ কাপোৰো আপোনালোকে মোৰ পৰা মাত্ৰ 1099 টকাতে ল'ব পাৰিব। মোৰ চাদৰ মেখেলা ইমানেই, আশা কৰোঁ আপোনালোকৰ ভাল লাগিলে। আকৌ আগৰ দৰে কোৱাৰ দৰে আকৌ কৈছোঁ, যদি আপোনালোকৰ ভাল লাগিলে ডেছক্ৰিপশ্যনত নম্বৰটো আছে, আপোনালোকে মোক হোৱাটছআপ কৰিব পাৰিব।